हेलो दोस्तों, वेलकम बैक टू माय चैनल बद्रुल स्पेस। आज आप लोगों का बेलेक् बस्तु देखा इन्हें तो आप बहुत जगह देखा थको घूरा थको मैंने भिडियो सजा फिल लुआ थको आज आप लोग बेलेक् बस्तु देखा मैंने लकडाउन तो आप टी शर्ट के पिन्न कर यू देखा आज आप कप मेजिकल कप और इतना बहुत बस्तु आस देखा आप लोग के पिन्न कर ये देखा आज आप लोग बोलो हमारे भिडियो तो आरम्भ करूँ। इतना बहुत धरण कप आए चाह पे अपना यू नॉर्मल कप यू नॉर्मल यू की कप मजिबुर यू मेजिक कप न देखा आप लोग फर्स्ट आप लोग कप क्या देखा यू नॉर्मल चाह खे ये कप तब अपनी निजर फोटो क्या नाम साम प्रिंट कर पार मेजिक कप तो जान निकी मेजिक कप एने के साथ से ब्लैक तरस गरम पानी ढाल दिले अपना फोटो जी प्रिंट कर यू शो कर प्रिंट के कर देखा अपना तो सब घड़ी इतना तो अपना इतना जी ह्वाइट राम दी आस न इत और तलर इतना अपना फोटो दी बनाव पार इतने लगे थोड़ी घर खड़ी और अपना फोटो थको इतना तलत और यू फोटो फ्रेम तो अपनी फोटो प्रिंट कर पार देखा आप लोग सब देखा के प्रिंट कर बोलो आको मैं भिडिओ आरम्भ करूँ मैंने केनेके बनाए फोटो प्रिंट कर आगे अपना फोटो क्या लैपटप डेस्कटप जे आज एडिट कर लगभग मैं सज क्या मिला लगे मिला कि प्रिंट आउट कर लगे अपना प्रिंट आउट करें अपना एप्सन एल 805 यू प्रिंटर लगे यू सबमिशन कारण व्यवहार कर ये प्रिंटर तो लगे आगे फोटो खी एडिट करें मिला लगे मिला और एक बस्तु देखा पहरी गई प्रिंट हो मैं एडिट कर बस्तु आप देखा आगते इतना के रिंग आसे के रिंग अपनी प्रिंट कर पार अपना गार्लफ्रेंड बॉयफ्रेंड आसे इतना गार्लफ्रेंडर पिक इतना बॉयफ्रेंडर पिक दी कि गिफ्ट दी पार और इतना डेमोबिल भल भल क्या मैं तल थ न डेमो क्या राखी थी से इत बहुत क्या सबते अपना पिक दी बनाव पार फोटो दी टी शर्टो आसे टी शर्ट तो अपना देखा के प्रिंट कर बहुत बहुत मजार मजार टी शर्ट आई प्रिंट कर ले पार आगर भिडिओ चाह लो के प्रिंट कर भल्क देखा के प्रिंट कर टी शर्ट क्या फोटो फ्रेम क्या फोटो लगे तो ये सबमिशन कारण ये मेसिन तो लगे तो देखा ये मेसिन दिए हो जा कागज खुद थो दी लगे ना इतना प्रेसर कि है मैंने कागज इंक न टेम्परेचर कि लगे फ्रेम फ्रेम बना लगे 330 न दिया मैंने के दी लगे मैंने दूटा बनाब सेमी और मोर कपड़ कारण ये फोटो बनाय आसे सज मिला लगे जो आगते यू देखा लो अपने टाइम लगे टमेटो दी दिया नाइन्टी 43 गई आसे न तो थक और टाइम गुस गल क्या हो गए अलग ठंडा हक देखा अपने सबको एक लगे देखा मैंने कप सप एक इनके थको एक ठंडा होता घड़ी तो प्रिंट आउट कर प्रिंट आउट ना मैं प्रिंट कर मैं फोटो प्रिंट आउट कर गल इनके दी लगे सज मैं मिला ऊल लगे ना प्रब्लेम हो जाए ऊल सज तो अलग मिला ना आको बना से इतना दी आको इनके दीबा नैनिक न प्रिंट हो मेजिक कप तो मैं मेजिक कप बनाम तो मेजिक कपर कारण फोटो बनाए आसे एक फोटो दिन कौन क्या दिन तीन ना यू निद तीन फोटो लगे ना और एक फोटो दी तुमको दिए
এইটো এটা আৰু এটা দিছোঁ তোমাক এইটো এটা তিনিটা ফটো তাৰপৰা গৰম পানী ডানিলে ফটো ওলাই যাব কেনেকৈ বনাই দেখাই আছোঁ আপোনালোকক আগতে ফটোখিনি ওলাই লওক ফটোৰ ফৰ্মেট যিটো থাকে এইটোত বনোৱা হৈ গ'ল এতিয়া প্ৰিণ্ট আউট কৰিম আৰু ওলাই দিয়া প্ৰিণ্ট আউট প্ৰিণ্ট আউট ওলাই আছে মোৰ ফটোটো প্ৰিণ্ট আউট আহি গ'ল প্ৰিণ্টাৰ কাগজো বেলেগ তো আগৰ ভিডিঅ'ত মই ভালকৈ দেখাই দিছিলোঁ টি শ্বাৰ্ট বনোৱাটো এতিয়া মানে ফটোকেইটা ভাল হোৱা নাই বনাইছোঁ নেকি এইটো তো বনাওঁ আৰু টেপবিলাকো বেলেগ লগোৱা হয় এইবিলাক টেপ এক্সট্ৰা টেপ চাপ্লিমেশ্যনৰ কাৰণে ব্যৱহাৰ কৰা হয় এইটো কাপত ফটো লগালোঁ কাপ প্ৰিণ্ট কৰিবলৈ এইটো বস্তু ব্যৱহাৰ কৰা হয় এই বস্তুটো এইটো টি শ্বাৰ্ট আৰু এইবিলাক ফ্ৰেম চেম এইবিলাক বনাবৰ কাৰণে ব্যৱহাৰ কৰা হয় তে এই বস্তুটো মেইন বস্তুটো হৈছে এইটো ইয়াত লগাব লাগিব এইটো অলপ ওচৰত লৈ যাওঁ ইয়াত লগাই দিলে হৈ যাব ন এইটো ফুটাকেইটা ভালকৈ চাই ল'ব লাগিব আৰু ফুটাকেইটা মোৰ ইমানো আইডিয়া নাই ফুটাৰ ফুটাত সোমোৱাৰ মানে ফুটাত নোসোমাই আৰু তুমি সোমোৱা সোমাই দিয়া ভালকৈ অ' বা তাৰ এক্সপিৰিয়েঞ্চ আছে তোমাৰ ন ফুটাত সোমোৱাৰ অঁ থাকিব লাগে থাকিব লাগে হিটটো ইয়াত যাব কাপটো দি দিওঁ নেকি ইয়াত দি দিয়া দি দিয়া ডাঙৰ কৰি ল'ব লাগিব ন চোচোন যায় নেকি দিয়ে এফালে নিলো গুচি গ'ল এইটো নহয় নেকি ডাঙৰটো লগাব লাগিব চাগে এইটো আৰু এটা আছে এই বস্তুটো এইটো চাগে সেই সৰু মুখটো যে সেইটো কাৰণে এইটো এইটো লগাই দিওঁ সেই সৰু মুখটো যে শিকিলা মুখটো মুখটো নাই কাপ সেইটো কাৰণে চাগে সেইটো কাৰণে মানে সেইটোৱে সেইটোৰ কাৰণে ন পাহৰি গৈছিলোঁ অঁ হ এতিয়া ডাঙৰটো লগাব লাগিব এই বস্তুটো কাইলৈ ল'লোঁ মানে ডাঙৰটো এতিয়া চাব কেনেকৈ গুচি যায় এইটো চাইছে এই কাপৰ আপোনাৰ টেম্পাৰেচাৰ 360 হয় এতিয়া টেম্পাৰেচাৰ কিমান হৈছে বহাই আছে টেম্পাৰেচাৰটো এতিয়া টেম্পাৰেচাৰ কিমান হৈছে 99 ছেকেণ্ডটো টাইমিংটো টাইমাৰটো ন 60 দিব ন টেম্পাৰেচাৰটো 160 আছে ইয়াত 360 হৈ লওক দেখাই আছোঁ আপোনালোকক টেম্পাৰেচাৰ গৈ থাকক এইটো আৰু উঠি থাকক ভাবিছিলোঁ এইটোত এইটো বনাম পাহৰি গ'লোঁ এতিয়া এইটোৱে দি দিছে আৰু এতিয়া এইটো হৈ আছে বগা হৈ গৈছে মানে হিট হৈ আছে ন পাহৰি গৈছোঁ মানে দুটা ব্লেক ব্লেক ধৰিব পৰা নাই ৰাতি কাৰণে এইটো বনাব লাগিছিল একো নাই আৰু এদিন বনাই ল'ম দেখি 305 হৈছে 307 বাঢ়ি আছে লাহে লাহে 360 যাব লাগিব ছাৰ 360 হৈ গ'ল এতিয়া টাইমিং এক মিনিটৰ আছিল এইটো গৈ আছে আৰু 49 48 এনেকৈ 0 হৈ গ'লে হৈ যাব আৰু এইটো একেবাৰে পূৰা বগা হৈ গৈছে ছাইডত খালি অলপ কলা আছে এইটো ছাইডেদিহে আপোনাৰ প্ৰিণ্টটো হ'ব হৈ যাব আৰু গ'ল অফ হৈ গৈছে নিচিনাকৈ এইটো গৰম হৈ আছে চাগে এইটো
বগা যেগুলো কাপটো খোলা আছিল এতিয়াতো বহুত গরম হয়ে আছে কাপটো এতিয়াতো পুরি না যায় তো ন ফটো ফ্রেম কেটা বানাইছিল এইটা খুলি দেখো আপনাদের ঠান্ডা হয়ে গেল চিংড়ি মানে কি আমার দাদা এজনে বনাইছে দাদার কারণে দাদার কেঁচুয়া হল এইটু খুলি দিয়া ঘড়িটো মোৰ কাপটো ওলাও মোৰ কাপ গৰম হৈছে পৰা ন এইটো মোৰ কাপ ছিক্স টু ইলেভেন ডিচেম্বৰ 21 মানে আমি ছিকিম গৈছিলোঁ ন ডেটো দি দিছোঁ আমি কোন কোন গৈছিলোঁ আমাৰ তিলু চামুৱান চাকিল আছান এণ্ড মেংগো চাহিল বহুত মজা লাগিছে কাপটো আছিল এনেকুৱা ঠাণ্ডা হৈ গ'লে এনেকুৱা হৈ যাব আকৌ ব্লেক কালাৰ হৈ যাব এতিয়া গৰমৰ পৰা উঠাইছোঁ ন সেইকাৰণে শ্ব' কৰি আছে ফটোকেইটা ঠাণ্ডা হৈ গ'লে আকৌ ব্লেক হৈ যাব আকৌ পানী ঢালিম আকৌ ফটো আহি যাব মজা সেইকাৰণেতো মেজিক কাপ দিছে নাম এইটো এইটোত ঘড়ীটোৰ কাটাবিলাক লগাব লাগিব ন অকল ফটো দিলেতো নহ'ব কাটাকেইটা লগাই আছে এইকেইটা বনাই হৈ গ'ল ঘড়ী বেটেৰী নাই কাৰণে ঘূৰা নাই ঘড়ীটো মোৰ কাপটো লাহে লাহে ঠাণ্ডা হৈ গৈ আছে লাহে লাহে কলা হৈ গৈছে এনেকুৱা হৈ যাব চাহ খাম গৰম হ'ব আৰু ফটো ওলাব ছিকিমৰ ফিল ল'ম চাই চাই মেমৰিজ আপুনি যদি এনেকৈ বনাব বিচাৰে কাপ আৰু এই ফটো ফ্ৰেম এইবিলাক ফটো ফ্ৰেম ঘড়ী চুৰি বনাব বিচাৰিলে আৰু কেৰিঙো আছে চাবিত লগোৱা টি শ্বাৰ্ট আছে আৰু আৰু এটা বস্তু দেখাব পাৰি গৈছে আপোনালোকক এইটো হৈছে ছাবলিউশ্যন এইটো ছাবলিউশ্যন এয়া ছাবলিউশ্যন মানে কি কৈ দিয়ে ছাবলিউশ্যন নহয় এইটো চৰি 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 পি ভি চি কাৰ্ড যে প্ৰিণ্ট কৰে এইবিলাকো প্ৰিণ্ট কৰিব পাৰিব ইয়াত আৰু আপোনাৰ যদি বিচাৰে এনেকৈ বনাবলৈ তলত ডিছক্ৰিপশ্যনত ফোন নম্বৰ দিয়া থাকিব আপুনি কণ্টেক্ট কৰি লৈ ল'ব পাৰিব বনাই ল'ব বহুত মজা বহুত মজাকৈ বনাই বহুত চাহ খাম এনেকৈ হৈ থাকিব ভিডিঅ'টি ভাল লাগিলে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ এইটো কলা হৈ গ'ল মানে ঠাণ্ডা হৈ গ'ল ন ৰাতিপুৱা ৰাতিপুৱা চাহ খাম আৰু